চিকিৎসালয়ৰ পৰা পত্নী তেৰমহীয়া সন্তানসহ নিশা ঘৰলৈ উভতিছিল স্বামী শীতৰ মাজতেই এল্ট' গাড়ীত পঢ়ি আনন্দ মনেৰে আহি আছিল তিনিও কিন্তু হঠাৎ নিয়ন্ত্ৰণ হেৰুৱাই বৰাক নদীত ডুব যায় বাহনখন বাহনৰ পৰা কোনোমতে ওলাই আহে স্বামী ৰাইচুদ্দিন বৰভূঞা বাহনৰ ভিতৰত থাকি যায় পত্নী হেলিনা বেগম কন্যা জনতাৰা বেগম নিশা নদীৰ পাৰত স্বামীৰ চিঞৰ শুনি ওলাই আহে স্থানীয় ৰাইজ ৰাইজে আঘাতপ্ৰাপ্ত স্বামীক চিকিৎসালয়লৈ প্ৰেৰণ কৰে তাৰ পাছতে প্ৰশাসনক খবৰ দি বাহনখন উদ্ধাৰৰ চেষ্টা চলায় এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীৰ তৎপৰতাত পুৱা সাত বাজি ত্ৰিছ মিনিটত নদীৰ বুকুৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় বাহনখন আৰু বাহনখনৰ ভিতৰতেই মৃত অৱস্থাত লাভ কৰে পত্নী আৰু কন্যাক কাছাৰৰ বৰখলাৰ বুঢ়ীবাইলৰ বাসিন্দা ৰাইচুদ্দিন চিকিৎসালয়ৰ পৰা উভতি অহাত নিশা বৰখলাৰ ৰায়পুৰত সংঘটিত হৈছে এই শোকাবহ ঘটনা কিন্তু কেনেকৈ সংঘটিত হ'ল এই দুৰ্ঘটনা তাকে লৈ আৰক্ষীয়ে এতিয়া চলাই আছে তদন্ত আজি যিটো ৰেস্কিউ অপাৰেচন চলি আছিলে ৰেচ্কিউ অপাৰেচন প্ৰত্যেক আগতে আমি গাড়ীখন আৰু দুগৰাকী মহিলা এগৰাকী ৰইছুদ্দিন বৰভূঞাৰ পত্নী আৰু তেওঁৰ ছোৱালী এবছৰীয়া ছোৱালী দুগৰাকীক ৰিকভাৰ কৰা হৈছে আৰু ইতিমধ্যে আমি তেওঁলোকক মৰোত্তৰ পৰীক্ষাৰ কাৰণে এবং যদি মৃতদেহ আমি শিলচর মেডিক্যাল কলেজ প্রেরণ করছ আর বাকি যেন ঘটনাটা সংঘটিত হবলে পারে তার কারণে আমি তদন্ত চলাই তাৰ আর যিজন গাড়ীৰ ড্রাইভার আছিলে ড্রাইভারজন এতিয়া আন্ডার ট্রিটমেন্ট আছে আসাম শিলচর মেডিকেল কলেজত ট্রিটমেন্ট আছে আমি সোধপোছ কৰি আছো। আৰু গোটাই ঘটনাটো বিষয়ে কি ধৰণে গোটেই ঘটনাটো সংঘটিত হ'ল যি যাৰ ফলত এই গাড়ীখন বৰাক নদীত ডুবি গ'ল আৰু দুজনকৈ ব্যক্তি মৃত্যুৰ মুখত পৰিলে গোটেই ঘটনাটো আমি তদন্ত কৰি আছোঁ মাননীয় আৰক্ষী সঞ্চাল সঞ্চালক প্ৰধান ডাঙৰীয়াই নিৰ্দেশ দিছে যে ঘটনাটো পুংখানুপুংখভাৱে তদন্ত হ'ব লাগে আৰু ঘটনাটোত যদি কিবা ফাউল প্লে' আছে সেইটো তদন্তত ওলাব লাগে আৰু দুখির বিরুদ্ধে কঠোৰট মাইন্ডগট ব্যবস্থা গ্রহণ কৰিব লাগে এই মৰমান্তিক কেন্দ্র কেন্দ্ৰ কৰি অঞ্চলজুৰি সৃষ্টি হৈছে হুকাকুল পৰিবেশৰ পঠাৰকান্দিৰ পৰা আমিনুল আলম আৰু সিলছৰৰ পৰা আবুল حسين অসম লাইফ 24